প্ৰত্যেকজন সফল পুৰুষৰ আৰত এগৰাকী নাৰী থাকে আৰু এই কথা খাৰি সঁচা কৰি তুলিছে আমাৰ আজিৰ গৃহলক্ষ্মী গৰাকী কৰ্মক্ষেত্ৰত স্বামী ন মাহে ঘৰৰ বাহিৰত থাকে গতিকে এবছৰ ধৰি তেওঁ স্বামী স্ত্ৰী মাক দেউতাক এই প্ৰত্যেকটো চৰিত্ৰ ৰূপায়ণ কৰে আহক আমাৰ আজিৰ গৃহলক্ষ্মী গৰাকীৰ লগত পৰিচয় হওঁ দুহাততে দিশামু ফুল ভাষা নাই মোৰ উলগৰে এয়া আমাৰ মাজত উপস্থিত আছে আমাৰ আজিৰ গৃহলক্ষ্মী অভিনেত্ৰী সুগায়িকা নবনীতা শৰ্মা আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ মই তোমাক স্বাগতম জনাইছোঁ আমাৰ গৃহলৈ মই মিমি বুলিয়ে মাতোঁ মিমিক মই বহুত বছৰৰ পৰাই জানো ইনফেক্ট যতীন দাৰ লগত বিয়া হোৱাৰ আগৰ পৰাই চিনি পাওঁ ডেফিনেটলি আগৰ পৰাই যতীন দা যিহেতু ন মাহে থিয়েটাৰত থাকে নিজৰ সমূহ ইচ্ছা প্ৰতিভা বিসৰ্জন দি পেলাই এতিয়া সংসাৰত ব্যস্ত কেনেকুৱা লাগে এই পৰিৱৰ্তনটো তাৰমানে পৰিৱৰ্তনটো ভাবিলে কেতিয়াবা মোৰো আচৰিত লাগে যে এতিয়া এনেকৈ ঘৰত সোমাই থাকোঁ বা ল'ৰা ছোৱালীকেইটাৰ লগতে ব্যস্ত হৈ থাকোঁ কিন্তু উপায় নাই মোক পৰিস্থিতিয়ে বাধ্য কৰিছে বুলি ক'ব লাগিব কাৰণ শাহু শহুৰৰ লগত থকা সৌভাগ্য মোৰ নহ'ল তেখেতসকল যদি মোৰ লগত থাকিলে হয় তেতিয়াহ'লে হয়তো মই অকণ ওলাই গৈ কিছু কাম কৰিব পাৰিলোঁ হয় কিন্তু এতিয়াতো আৰু দুৰ্ভাগ্য যে মা দেউতা দুয়ো ঢুকাল কিন্তু তথাপিও এতিয়া ইমান তেনেকুৱা একো ভাৱ নাহে যে মই কাম নকৰি কাৰণ মই সুখী মই ইহঁত দুটাক ডাঙৰ দীঘল কৰিছোঁ ল'ৰা ছোৱালীকেইটাক স্কুল অনা নিয়া কৰা তাহাঁতক পঢ়োৱা বা যতীনৰ বিভিন্ন কামত যতীনৰ বন্ধু হিচাপে যতীনৰ পত্নী হিচাপে যতীনক যিখিনি মই সহায় সহযোগিতা আগবঢ়াব পাৰোঁ সেই ভূমিকাখিনি লৈ এতিয়া মই সুখী এতিয়া আমি তোমাৰ জীৱনৰ বিষয়ে জানিব বিচাৰোঁ ময়ে নহয় দৰ্শকেও নিশ্চয় জানিব বিচাৰিব নগাঁৱত মোৰ মা দেউতাৰ ঘৰ নগাঁৱৰ আমলাপট্টিত মই প্ৰাইমেৰী স্কুলিং কৰিলোঁ শংকৰদেৱ বিদ্যা নিকেতনৰ পৰা তাৰপিছত হাই স্কুল পঢ়িলোঁ নগাঁও উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয় তাৰপিছত কমাৰ্চ পঢ়িলোঁ গোপীনাথ দেৱগোস্বামী বাণিজ্য মহাবিদ্যালয়ৰ পৰা তাতে বিকম একাউণ্টছত অনাৰ্চ লৈ পাছ কৰিলোঁ কিন্তু চামহাও তাৰপিছত আৰু পঢ়াৰ ইচ্ছা নাই তাৰমানে পঢ়াৰ পঢ়িব মন নগ'ল আৰু তাৰপিছত মই বিভিন্ন কাৰণবশতঃ মানে মোৰ বাহিৰৰ কিছু ল'ৰা ছোৱালীৰ লগত বন্ধুবৰ্গ আছিলে মই মাজতে সুবিধা এটা পাইছিলোঁ বাহিৰৰ এখন টেলিভিশ্যন চিৰিয়েলত কাম কৰাৰ এইটো কলেজত পঢ়ি থাকোঁতে গতিকে সেই কণ্টেক্টছখিনি লৈ মই ভাবিলোঁ মই বম্বেলৈ যাওঁ অভিনয় জগতখন তাত অকণমান ক্ৰিটিকেল এজনী ছোৱালী অকলে থাকি পেলাই তাত কৰাটো গতিকে মই সংগীত ক্ষেত্ৰখন বাছি ল'লোঁ আৰু ভগৱানৰ ওচৰত মই ধন্যবাদ যে মই সুৰেশ ৱাডেকাৰৰ নিচিনা এজন মানে গুণী জ্ঞানী ব্যক্তিৰ ওচৰত মই সংগীত শিক্ষা দুবছৰ গ্ৰহণ কৰিলোঁ তাৰপিছত আৰু চিনেমা কৰিব আহিলোঁ মাজত যতীনক লগ পালোঁ লগটো আগৰ পৰাই জানো ধৰা তথাপি আৰু যতীনক লগ পালোঁ বিয়া হ'লোঁ এতিয়াই আৰু আমাৰ এই অনুষ্ঠানটোত কথাৰ লগত গেমযো খেলোঁ এটা নতুনত্ব আনিবলৈ পৰিৱৰ্তন মই চাইছোঁ তোমাৰ প্ৰগ্ৰেমটো মই চাইছোঁ খুব ভাল লাগে এইবাৰৰ গেমটো হৈছে আমি 30 ছেকেণ্ড সময় দিম মই 30 ছেকেণ্ড সময়ত ইয়াৰ পৰা 15টা এটকীয়া বাছি ইয়াত ভৰাব লাগিব তাৰপিছত মই এইডাল হাতুৰি দি ভাঙি পেলাই প্ৰমাণ চাম 15টা ভৰাইছে মানে এয়া ইয়াতে দিলোঁ পইচাটো জমা কৰাই চাগে কৰোঁ কৰোঁ পিগি বেংকত পইচা ভৰোৱাই যায় টাইম ষ্টাৰ্টছ নাও বঢ়িয়া আজি দেৱালী উপলক্ষে এইটো মানে লক্ষ্মী মানুহৰ কাম পইচা জমোৱা আৰু জিকিলে 500 টকাকৈ দিম দেই পৰ গেম বা তেতিয়াহ'লেতো আৰু বেছিকৈ ভৰাই দিওঁ 15টাতকৈ অঁ ফাষ্ট হৈছেনে 15টা শেষ হ'ল নেকি টাইম টিক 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 ষ্টপ অ'কে চাউণ্ডেই গেছ চিলিণ্ডাৰ দেখোঁ নে বাৰ্ষ্ট কৰিব নেকি ভাঙি দিলে অঁ ঠিক আছে এতিয়া আমি হিচাপ কৰোঁ 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15 15, 16, 17 Excellent! এইটো গেমত উইনাৰ
মিঠাই খাই খুব ভাল পাও মানে আলোহি ধরা আহে ফ্রিজত তিনটা মিঠাই থাকে মায়ে ভাবে তিনটা মিঠাই আছে হৈ যাব গৈ পেলাই ফ্রিজটো খুলি চাই ধরা এটা আর এফাল মিঠাই খাই থওঁ মানে মায়ে কয় খাইছ গোটেটো খাব লাগিছিল এফাল মিঠাই কিয় খাই থওঁ মানে তেনেকুৱা কিন্তু আমি স্কুলতো মানে একদম সাংঘাতিক উৎপাত কৰিছিলোঁ আমাৰ 3 o'clock স্কুল ছুটি হয় আমি 4:00 বজাত ঘৰ পাওঁহি তাৰমানে আমি এঘণ্টা যে আহোঁ ইনফেক্ট মানে আমাৰ নাম আছিলে মানে 94 আমি বেট স্কুলৰ আমাৰ একদম বিৰাট নাম আছিলে আৰু মানে সেই গৰম বন্ধৰ আগদিনাৰ দিনটো গভৰ্ণমেণ্ট বয়জৰ ল'ৰালে চিয়াহি দলিওৱা সেইবিলাক আমি মানে একদম সাংঘাতিক উৎপাত কৰিছোঁ আৰু মানে আমাৰ গ্ৰুপটো মানে কিছু উৎপতীয়া আছিলে মানে এনেকৈ মাজে মাজে যে এটা এটা ঘৰ আহে এজনী এজনী লগৰ ছোৱালী যে তাহাঁতি মানে সোমাই সোমাই যায় মাকহঁতে মানে গম পায় আৰু মানে এইখিনি পাই এইখিনি পাবলৈতো এতিয়া 10 মিনিটমান লাগিব মানে তাহাঁতৰ ঘৰটো পোৱাৰ লগে লগে আমি ৰৈ দিওঁ তাৰমানে আধা ৰাস্তাতে কথা শেষ হোৱা নাই তাৰমানে হাৰ্ডলি হাফ কিলোমিটাৰ ৰাস্তা খোজকাঢ়িবলৈ এঘণ্টা লাগে এতিয়া চিন্তা কৰিছা কিমান উৎপতীয়া আছিল তাৰপিছত বি কম কৰিলোঁ আইতাই কয় কাতি মাহত জন্ম হৈছিলিতো এজনী কালিকাই আহিলে আমাৰ ঘৰলৈ সেইবিলাক কথা মনত পৰে মিমিৰ উৎপতীয়া স্পষ্টবাদী এই চরিত্রটো মই প্রমাণ পাইছিল আমি আই লাভ ইউর শুটিং করবলে গৈ আছিলোঁ বম্বেলে দাদর এক্সপ্রেসত আমি যেটো কম্পার্টমেন্টত বহিছো তাতে দেখিছো আইনার এসি খিড়কির ফালে বড় মরমলগা ছোৱালী এজনী বহি আছে চিনাকি হলো অসমীয়া ছোৱালী নগাঁৱৰ ছোৱালী নবনীতা শর্মা গলো আৰু ভাল হাঁহি ফূর্তি ধুনীয়াকে গৈ আছো বিহারত মনত পড়ে আমি কিছু খাইছিলো ন যোনটো ষ্টেচনতে ৰয় কিবা ন খোৱাটোতো খোৱা এই যে ল'ৰা কেইটামান জোৰ জবৰদস্তি সোমাই আহিছিল একদম মিমিয়ে একদম খুব কৈছে নাই নাই আপকে পাছ টিকেট নাই আপলোক এছে কেছে বেট চেকতে যি দম দিলে ময়ো হয় কিন্তু মই পুৰা চাই থাকিলো মই সাহস লাগিব আৰু সেইটো ক'ব লাগিব যে যথেষ্ট সাহসী মহিলা এগৰাকী সেইটো হয় মোৰ ভয়টো অকণমান কম আৰু বিশেষকে মানে মই অন্যায় বস্তুটো প্ৰতিবাদ কৰিবলৈ মই ভয় নকৰোঁ বা মোৰ শহুৰ শাহুৰৰ লগতো মই বিশেষকৈ দেউতাৰ লগত দেউতাই যেতিয়া কিবা এটা কথা কৈছিলে মই জানো যে দেউতাৰ দৃষ্টিভংগীটো এইটো ক্ষেত্ৰত ভুল মই কিন্তু তেতিয়া আৰ্গুমেণ্ট কৰিবলৈ মই ভয় নকৰোঁ তাৰমানে মই জানো যে এইটো নহয় দেউতা আপুনি এইটো ভুল ভাবিছে এইটো একচুৱেলি এনেকুৱাহে যিহেতু পূজাৰ বতৰ দেৱালীৰ সময় ফুলৰ মালাৰ খুব প্ৰয়োজন যিহে দাম আমি এটা খোলা ফুল আনিছোঁ আমাক মালা এডাল গাঁঠি দিব লাগে 30 ছেকেণ্ড সময়ৰ ভিতৰত মালা গাঁঠিব লাগে আৰু তোমাৰ সময় আৰম্ভ হৈছে এতিয়া মালা গাঁঠাটোহে 30 ছেকেণ্ড সময় মানে তাকেতো সাৱধান দেই একোপাত আকৌ ফটকৈ বেজি ফুটিলে যতীন বৰাই খালে আৰু ঘৈণীয়েকৰ ভাত আগতে আগতে মানে দুৰ্গা পূজা খুব মালা গোঁঠা অভ্যাস আছে যে সেইকাৰণে পাৰিছো আৰু এই বকুল ফুলৰ মালা খুব গাঁঠিছিলোঁ সৰুতে এই গছৰ তলত পৰি থাকে ইমান ভাল লাগে আৰু ইনফেক্ট শেৱালি ফুলৰ মালা গুঁঠিও খুব ভাল লাগে অকণমান টাইম লাগে ফাষ্ট মানে ৰ এতিয়া কেই ছেকেণ্ড আছে ষ্টপ ইট মোৰ মালা নহ'লগৈ এজন পাওঁ মালা নহ'লে আৰু ঢেৰ গেমছ আছে এইটো গেমত কিন্তু মই হাৰিছে বুলিয়ে ডিক্লেয়াৰ কৰিছোঁ চৰি দেখিলেনে ইমান ধুনীয়াকৈ মাক জীয়েকে মিলি ৰাংগোলীটো বনালে বৰ ধুনীয়া হৈছে দেই ৰাংগোলীটো এতিয়া গেমটো অকল মায়ে খেলিব এই 4টা চাকি আছে 4টা চাকি 30 ছেকেণ্ডত জ্বলাব লাগিব টাইম ষ্টাৰ্টছ নাও চেপিটো লৈছিলোঁ এতিয়া জ্বলে নজ্বলে গছি জ্বলিল দুগছ হ'ল বঢ়িয়া বঢ়িয়া তেতিয়াহ'লে দিৱালী ৰংগোলী চাকি চব ৰেডি ৱাও তোমালোকৰ মা জিকি গ'লে এইটো গেমত প্ৰিয় দৰ্শক এইবাৰ আমাৰ মাজত উপস্থিত আছে কোন মই আপোনালোকক নিশ্চয় পৰিচয় কৰাই দিব নালাগে কিয়নো আপোনালোকে খুব ভালকৈ চিনি পায় জনপ্ৰিয় অভিনেতা যিয়ে বিভিন্ন চৰিত্ৰত আপোনালোকক হহুৱাইছে কন্দুৱাইছে হয়
আপোনালোকৰ প্ৰিয় অভিনেতা যতীন বৰা আমাৰ গৃহলক্ষ্মী নবনীতা শৰ্মাৰ স্বামী আজি আমাৰ মাজত উপস্থিত আছে। নমস্কাৰ যতীন দা, আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছো। মই আসলে কি প্ৰগ্ৰামটো চাওঁ, খুব ভাল লাগে। থেংক ইউ ছ' মাছ। মই তোমাৰ মুখেৰে শুনিব খুজিছোঁ, নিশ্চয় দৰ্শকেও বিচাৰিব, গৃহলক্ষ্মী তোমাৰ পত্নী মিমিৰ বিষয়ে কেনেকে লগ পালা? মিমিক মই জানো, আগৰ পৰাই জানো। ফাৰ্ষ্ট তেওঁৰ নাটক চাওঁ মই, আমলাপতি থাকে। ফাৰ্ষ্ট সেই শুভাৰ খোলো, তাৰ পৰা চিনাকি হৈ গৈ প্ৰাইম হ'ল। হোৱাৰ পিছত আমাৰ ফৰ্মেলি বিয়া নহ'ল, আল্টিমেটলি বিয়াটো হ'ল। আৰু জানো, আজি মই নিজেও কওঁ, মোৰ ফেমিলিয়ে কওঁ, বা মই খুব ব্যস্ত, তাৰ মাজতে মোৰ ঘৰখন আৰু যতীন বৰাৰ হোৱাৰ ক্ষেত্ৰত তাই বহুত কণ্ট্ৰিবিউশ্যন আছে। মই তাইৰ কথা ক'বলৈ মোৰ মা দেউতা আৰু তাই বহুত কণ্ট্ৰিবিউশ্যন আছে, চেক্ৰিফাইচ কৰিছে তাই বহুত। সেইটো কথা নহয় দে যতীন, মই যতীনক এজন সফল অভিনেতা হিচাপে বিয়া কৰাইছিলোঁ। মানে মোক বিয়া কৰাৰ পিছত যতীন বৰা এষ্টাব্লিছ হোৱা নাছিলে। অডিয়েঞ্চে মোক নকয় কোনোদিন যে মিমিৰ লগত বিয়া পতাৰ পিছত যতীন সলনি হ'ল দেই, অভিনয় নকৰা হ'ল, অভিনয় বেয়া হ'ল, সেইটো যাতে কোনোদিন নুশুনো, সেইটোহে মোৰ চেষ্টা। কিন্তু ইমান সুন্দৰ চিন্তা, কেনেকৈ কোনে প্ৰস্তাৱ দিলে? বহুত দীঘলীয়া কাহিনীটো চাগে বহুতে জানে। মোক অলপ মিমিয়ে কৈছিলে, প্ৰপোজ কৰিলে, তাৰপিছত মিমি গুচি গ'ল বম্বেলে, তাৰপিছত কি হৈছিলে তেনেকে। একচুৱেলি সি যিদিনা মোক প্ৰপ'জেল দিলে, সেইদিনা মোৰ আবেলিলে ট্ৰেইন আছিল, তাৰমানে ক'লে আৰু মিমি মই তোমাক বিয়া কৰাব খুজিছোঁ, তেনেকেই কৈছে ডাইৰেক্ট। ভাল পাওঁ চাল পাওঁ নাই আৰু, মই বোলো ঘপককে এইটো কথা, আজি নগ'লে নহয় নেকি, আজি নালাগে দিয়া যাবলৈ, তাৰ বাৰ্থডে আছিলে সেইদিনা 25 April। মই বোলো মইতো তোমাৰ বাৰ্থডে বুলি নাজানো, তাৰপিছত মোৰ হ'ব দিয়া, মই যোৱাৰ আগতে তোমাক কৈ যাম মোৰ আনচাৰটো। সি খুব দুখ কৰিছিল আৰু, এই তোমাক আজিয়ে প্ৰপ'জেল, এনেকুৱা খুব কমৰ ক্ষেত্ৰত হয় চাগে। সি মোক প্ৰপ'জ কৰিছে, মই গুচি গৈছো, তাৰপিছত ছমাহ লগ পোৱা নাই ধৰা। আমি দুবছৰৰ পিছত বিয়া হৈছো, দুবছৰৰ পিছত। গতিকে অকণমানটো ষ্ট্ৰাগল চবৰ ক্ষেত্ৰতে হয়, সেইখিনি আমাৰ লগতো হৈছিলে আৰু। আচ্ছা, প্ৰেম কৰি থাকোঁতে, যিহেতু 2.5 বছৰমানৰ পিছত বিয়া হৈছে, প্ৰেম কৰি থাকোঁতে যতীন বৰাৰ লগততো ডেটত যাবলৈ খুব প্ৰব্লেম হয়। নগ'লো এদিনো, ক'তো ডেটিঙত নগ'লো, সেইটো কথা মই এতিয়াও সদায় কৈ থাকোঁ যে এদিনো প্ৰেম কৰি না, ক'তো এটা ডেটিং, ক'তে কফি একাপ কল্ড ড্ৰিংকছ খাই নাপালোঁ। নাই, আমি মুম্বাইত এওঁ যেতিয়া আছিলে, বম্বে কথাটো বেলেগ আৰু, সি গৈছিলে এবাৰ বম্বে, কিন্তু গুৱাহাটীতো মন যায় না। আহিলে কেতিয়াবা কওঁ, বোলাচোন আজি লগ ধৰিব পাৰিবা নেকি, ফোন কৰ, মোৰ আজি ব্যস্ত হৈছে, ৰাতি 2 বাজিব পেক আপ হওঁতে। বিয়াৰ পিছতহে আমি দুটাই দুটাক ভালকে বুজাৰ নিচিনা হৈছে নেকি। মোৰ হাতত এতিয়া কেইবাটাও আঙুঠি আছে, তাৰে এটা মিমিৰ, এটা যতীন দাৰ। মই ইয়াতে ইয়াতে দি দিম, এয়া পানী। যতীন দাই মিমিৰটো বিচাৰিব লাগে, আৰু মিমিয়ে আমাৰ গৃহলক্ষ্মীয়ে যতীন দাৰ নিজৰ স্বামীৰ। ইয়াতে দিলোঁ, 30 ছেকেণ্ড সময় দিম, 30 ছেকেণ্ড সময়ৰ ভিতৰত বিচাৰি উলিয়াব লাগিব দেই। এইটো চাউলত খেলে এনে, এইটো আমি অলপ ইনোভেশ্যন কৰিছোঁ নতুন। 30 ছেকেণ্ড এণ্ড ইয়ৰ টাইম ষ্টাৰ্টছ নাও। আবৈ এতিয়া পটাপট, অঁ আমাৰ গৃহলক্ষ্মী জিকিলে, আগতে পালে নহয়, বিচাৰি দুইটাই বিচাৰি পাব লাগিব, তেহে জিকে গ'ল। বঢ়িয়া, এক্সিলেণ্ট। গেমটোত জিকিছা, কিন্তু গেমটোৰ আৰু এটা নিয়ম আছে, এতিয়া ইটোৱে সিটোৰ আঙুঠি খুজিব লাগিব, যিটো বিয়াত হয়। সেইটোতো খেলি নাপালা চাগে তোমালোকে, পিছত খেলিছিলা। ঠিক আছে, এতিয়া প্ৰথমতে যতীন দাই মিমিৰ পৰা যতীন দাৰ নিজৰ আঙুঠিটো বিচাৰা, কিন্তু নাম এটা দিব লাগিব, মৰম, মিমি বুলি ক'লে নহ'ব। খুব ৰোমান্স কৰি থকা চিনেমাত আৰু ষ্টেজত, এতিয়া চাওঁ কিমান কৰিলা, দেখিছা? আঙুঠিটো দিয়ক, জয়ী হৈছে দম্পতিহাল। থেংক ইউ।
হাঁহি উঠা ঘটনা এটা মনত পৰিছে মোৰ এতিয়া আমি তেতিয়া নতুনকৈ বিয়া হৈছোঁ আৰু জুমন সুমনৰ শ্বুটিঙৰ কাৰণে আমি ধুবুৰী গৈ আছোঁ এতিয়া বকুৰ যে ছিডনী ধাবা বুলি এখন ধাবা আছে তাৰ যোনজন অনাৰ দিলীপ এতিয়া আমাৰ লগত খুবেই ক্লজ আৰু তেতিয়া আমাক দেখি পেলাই উই যতীনদা আহিছে এনেকৈ বৌ আহিছে লগত তাৰপিছত আৰু মাতিলে আমি বহিলোঁ ভাবি তোক এটা কথা সুধো দেই এনেকৈ কৈছে মই চোন সোধাচোন তই কোনজোপা বেলগছৰ তলত পানী ঢালিছিলিহে তই এনেকুৱা এটা সদা শিৱ পালি মানে এতিয়াও কথাটো মনত পৰে মইতো ঘৰতে এজোপা আছে মাহঁতৰ ঘৰতে এজোপা আছিলে সদায় সোমবাৰে সোমবাৰে পানী ঢালোঁ উই তহঁতৰ ঘৰৰ বেলগছজোপাত মই ঢালিব লাগিব দেই মই ছোৱালী পোৱা নাই জানানে বিয়া ফেনবিলাক যিবিলাক যতীনদাৰ হয়তো তোমাক অলপ হিংসা কৰে দেই যতীন বৰাৰ ৱাইফ আমি কিয় যতীনৰ কোষ্টাৰবিলাক চব মোৰ বন্ধুৱে যেনেকৈ তুমি মোৰ বন্ধু প্ৰস্তুতি বন্ধু বা নিশিতা ভণ্টিৰ নিচিনা থিয়েটাৰ যিমানবিলাক আৰ্টিষ্ট আছে চবেই বৌ বৌ বুলি বিৰাট ভাল পায় থিয়েটাৰ মানে কমন বৌ হৈ গৈছে আৰু যতীনদাৰ কি গুণ ভাল লাগে আৰু বেয়া লাগে সঁচাটো কম যতীনৰ শিশু সুলভ গুণটোৱে আৰু যতীনৰ সততাই মোক সদায় আকৰ্ষণ কৰে যতীনৰ বেয়া পোৱা গুণটো হৈছে কেতিয়াবা বৰ ঘৰটো যতীন আহিলে বৰ বেছিজিল হৈ যায় তাৰমানে সেইটোৱে খং উঠে মানে ইফালে যাম তাতে টাৱেলখন পেলালে তাতে কাপোৰটো যে এনেকৈ খোলে খুলি পেলাই মানে পেণ্টটো তলতেই পৰি থাকে আকৌ মই গৈ উঠাবগৈ লাগে মই মানে কেতিয়াবা সেইবিলাক অকণ বেয়া পাওঁ আৰু কিন্তু বহুত মিমিৰ এটা বস্তু খুব খুব ভাল লাগে তাই খালি আৰু কথা পাতিলে খুব দীঘলকৈ পাতি গৈ থাকে সময়টো সেইটো সেইটো তাই কেতিয়াবা মনত পেলাই দিব লাগে মোকলৈ যাব লাগে সেইটো তাই বাৰু খুব স্পষ্ট পাতি সেইটো ভাল লাগে কেতিয়াবা খং উঠে এইটো বস্তু এনেকৈ কৰিব নালাগিছিল সেইটো তাৰমানে কয় কোৱাৰ পিছতে মই ৰিয়েলাইজ কৰোঁ নাই তেওঁ ঠিকে গ'ল আল্টিমেটলি আৰু প্ৰত্যেকটো কথাৰ ক্ষেত্ৰত কিবা ডিচিশ্যন এটা লোৱাৰ ক্ষেত্ৰত আমি তাই আমি দুটাই আলোচনা কৰোঁ আৰু মোৰ যদি অকণ ভুল হোৱা যেন দেখোঁ যে তেওঁৰ কথাটো পিছত যদি মই চিন্তা কৰোঁ হয় লাগিবলৈ নাথাকোৱে দেখোন মই কওঁ দে তুমি যেতিয়া থিয়েটাৰ চিয়েটাৰ এৰি গুচি আহিবা তেতিয়াহে মই ফেষ্টিভেলবিলাকক যেতিয়া আস্থাগীত তেওঁ লৈ ঘূৰে মই যেতিয়া দেখোঁ যে বাকী বাপ মাক বাপেকে নিজৰ বাচ্চা সময় দিব পাৰিছে মোৰ তেতিয়া সেই ফিল হয় সেই মমেণ্টটোত মানে তেওঁ খুব ধুনীয়াকৈ হেণ্ডেল কৰে কেতিয়াবা গীতা আস্থাই সুধে যে পেৰেণ্টছ ডে স্কুলত মই যাব নোৱাৰোঁ চহীটো কৰিব কৰোঁ আৰু বাকী মোৰ ডিউটিয়ে নাথাকে এটা ট্ৰেণ্ড হৈছে না হাজবেণ্ড এণ্ড ৱাইফ বা থিয়েটাৰত যোৱা বা পেয়াৰ হিচাপে যোৱা এওঁটো এক্ট্ৰেছ আছিল আমাৰ সেইটো ভাল নে বেয়া নাজানো কিন্তু আমি ভাবোঁ তাইক মই অভিনয় বা কি আৰু তাই ফেমিলিটো চলাইছে ঘৰখন চলাইছে আমি দুটাই একেলগে যাব পাৰিলোহেঁতেন থিয়েটাৰ কেৰিয়াৰটো বেলেগ না তেওঁৰ এইটো এটা ডাঙৰ চেক্ৰিফাইচ কৰিছে মই মাজতে বহুত প্ৰডিউচাৰে মোক কৈছিল মাকৰ গাইডেঞ্চত ল'ৰা ছোৱালী যদি ডাঙৰ হয় সেইটোৰ সেই ল'ৰা ছোৱালীৰ আৰু বেলেগৰ গাইডেঞ্চত মাজত ডাঙৰ হোৱা ল'ৰা ছোৱালীৰ মাজত ডেফিনেটলি এটা ডিফাৰেঞ্চ থাকে এতিয়া আমাৰ মাজত আছে কণ কণ আলহী দুজন আস্থা আৰু গীত হাই কি খবৰ তোমালোকৰ তুমি কোন ক্লাছত পঢ়ি আছা ক্লাছ ফ'ৰত মায়ে পিটেনে অলপ নিপিটে খুব মৰম কৰে বাৰু পিটি পোৱা নাই গালি দিয়েতো চাগে দুষ্ট কৰিলে মাৰ বিষয়ে অলপ কোৱাচোন মাক কেনেকুৱা ভালেই পোৱা মই যি বিচাৰা তাকে দিয়েনে দিয়ে আৰু গীত তোমাৰ মা কি হয় কোৱা মা কেনেকুৱা কোৱা কোৱা মাক কিমান ভাল পোৱা কোৱা বহুত ভাল পোৱা পাপা পাপাক অলপ কম ভাল পোৱা নেকি ন পাপা দুটাকে ভাল পোৱা গীতক স্কুলত কি বুলি মাতে কি নাম তোমাৰ ভাল নাম দৃশান যতীন বৰা কোনে বেছি খং কৰে পাপাই নে মায়ে দুটাই খং কৰে কিয় তুমি ঠাণ্ডা চাগে ন উৎপাত নকৰা চাগে আস্থা তুমি ডাঙৰ হৈ কি হবা কিবা হ'ম ডক্টৰ হ'ব ইচ্ছা আছে তুমি এক্টিং নকৰা এই মিছা কথা মই জানো আস্থাৰ এক্টিং কৰিব খুব ইচ্ছা চাইল্ড স্পেচিয়েলিষ্ট কিয় ইমান কম বয়সতে তুমি কিয় ভাবিলা চাইল্ড স্পেচিয়েলিষ্ট হ'ব সৰু সৰু বেবীবিলাকক লগ পাব পাৰিম ল'ব পাৰিম ভাল লাগে আৰু গীতৰ কি ইচ্ছা হ'বলৈ তাৰমানে আমি অসমে আৰু এজন এক্টৰ ভাল এক্টৰ পাব আৰু ন এক মিনিট সময় দিম
সবে মিলি পেলে বেলুন ফুলাব লাগিব ছটা ঠিক আছে সিক্স বেলুন হ্যাঁ এক মিনিট টাইম স্টার্টস নাও ফুলা ইয়েস ইয়েস মালা মালা না ফুলা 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 নে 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 য়েল্ল'টো ফুলাইছ য়েল্ল'টো একদম কেইটা হ'ল চাৰিটা হ'লে হৈ যাব কেইটা ফুলা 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 অলপ ফুলা অলপ ফুলালে হ'ব বহা বহা বহিলা তুমি ঘূৰি নিদিবা এক দুই তিনি চাৰি পাঁচ ছয় সাতটা এতিয়া আমাৰ মাজত উপস্থিত আছে আমাৰ গৃহলক্ষ্মীৰ পৰিয়ালবৰ্গ আমি যিমানখিনি ভিতৰৰ কাম কৰো মিমি এজন লৰাতকৈ বেছি কাম বাহিৰৰ কৰি দিয়ে গোটেই বছৰটো ঘৰত কিবা এটা বস্তু নাইকিয়া হলে প্ৰথম মিমিক ধৰে তই খাইছ নেকি এতিয়া এটা গেম খেলিম স্মৃতি পৰীক্ষা মেমৰি টেষ্টিং আমি সৰুৰ পৰাই খেলিয়ে আহিছোঁ ইয়াতে এঘাৰটামান বস্তু আছে আপোনালোক আছে পাঁচজন দহটা শুদ্ধ উত্তৰ দিলে ভাল হয় এক মিনিট সময় দিম এবাৰত এটাকৈ আমি এনেকৈ চিৰিয়েলি যাম এবাৰত এটা এটা কৈ গ'লে হ'ল আকৌ এটা এটা কৈ লৈ হ'ল দেই মই দেখুৱাই দিছোঁ এয়া থাকি দিওঁ হৈছে অঁ অ'কে ফাইন এণ্ড ইয়ৰ টাইম ষ্টাৰ্টছ নাও কোৱা গিলাছ অ'কে বটল ম্যাচস্টিক কিছ কাপ কাপ আৰু কাটা চামুচ চামুচ হেমাৰ কিটো কোৱা হ'ল নেকি আৰু কি আছে বাতি বাতিটো বাতি কোৱা নাই আৰু এটা বস্তু আছে কিবা এটা বাতি কোৱা হ'ল নে চাবি চাবিটো ক'লে আৰু কি এটা আছে আছে প্লেট প্লেট বটল বটল কৰেক্ট সব অ'কে ফাইন সময় থাকি গ'ল জিকিছে এই গেমটো ক্লাপ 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 এজোপা গছপুলি উপহাৰ দিছোঁ ক'ৰবাত ভালকৈ ৰুবা সযতনে ৰাখিবা যাতে আমাৰ নহয় নতুন অহা প্ৰজন্মকো দৰকাৰ হ'ব নহয় হয় হয় থেংক ইউ আৰু এইখিনিতে বিদায় ল'বলৈ হ'ল তোমাৰ পৰাও দৰ্শকৰ পৰাও মই ধন্যবাদ জনাইছোঁ আজি বহুত সময় আমাক দিলা যতীন দায়ো বহুত বহুমূলীয়া সময় দিলে তাৰ বাবে ধন্যবাদ জনাইছোঁ আৰু আশা কৰিছোঁ ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তোমালোকৰ সংসাৰ সুন্দৰ হওক থেংক ইউ ছ' মাছ ময়ো এই সুযোগতে ফ'কাছ হাইফাইসমূহ দৰ্শকক মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ